মাগদান পুনৰাবৃত্তিৰ দিশে খুমটাই তামুলী পথাৰ। অইল ইণ্ডিয়া লিমিটেডৰ কাণ্ডহীনতাৰ বাবে এতিয়া শংকিত হৈছে গোলাঘাটৰ খুমটাইবাসী। অইল ইণ্ডিয়াৰ ভুলৰ বাবে খুমটাই তামুলী পথাৰত খাৰুৱা তেল নিৰ্গত হোৱাত বাগদান কাণ্ডৰ দৰে ঘটনা সংঘটিত হোৱাৰ আশংকা স্থানীয় ৰাইজৰ লগতে দল সংগঠনৰ। এই দৃশ্য গোলাঘাটৰ খুমটাই সমীপৱৰ্তী কমাৰগাঁও আৰক্ষী চকীৰ অন্তৰ্গত তামুলী পথাৰৰ। চাওক কিদৰে তেল নিৰ্গত হৈছে অইল ইণ্ডিয়া লিমিটেডে স্থাপন কৰা পাইপৰ পৰা। তেল নিৰ্গত হোৱাৰ ফলত মূৰৰ ঘাম মাটিত পেলাই কৰা শালি ধানৰ খেতি এফালৰ পৰা ৰঙা পৰি যোৱাৰ লগতে গুৰিতে গেলি গৈছে। উল্লেখ্য যে খাৰুৱা তেল পৰিবাহী এডাল পাইপ কিছুদিনৰ আগতে অইল ইণ্ডিয়া কৰ্তৃপক্ষই স্থাপন কৰিছিল। তামুলী পথাৰ অঞ্চলৰ কৃষি পথাৰৰ মাজেৰে প্ৰবাহিত পাইপডাল স্থাপন কৰা স্থলীত বৰ্তমান সময়ত খাৰুৱা তেল নিৰ্গত হৈ অঞ্চলটোৰ কৃষকসকলৰ শালি ধানৰ খেতিৰ বিস্তৰ ক্ষতিসাধন হোৱাত এতিয়া মূৰে কপালে হাত দিছে দুৰ্ভগীয়া কৃষকসকলে। উল্লেখ্য যে নতুনকৈ স্থাপন কৰা খাৰুৱা তেল পৰিবাহী পাইপডাল স্থাপন কৰা স্থানত মাটিৰ তলৰ পৰা বুৰ বুৰণি হৈ থকা দেখি আতংকিত হৈছে স্থানীয় ৰাইজ। আনহাতে তেল পৰিবাহী পাইপডাল অইল ইণ্ডিয়াই বিসংগতিপূৰ্ণভাৱে স্থাপন কৰা সন্দেহ প্ৰকাশ কৰিছে স্থানীয় কৃষকসকলে, যাৰ পৰিপ্ৰেক্ষিতত কাষৰীয়া কৃষিভূমিৰ প্ৰায় 10 বিঘা শালি ধানৰ খেতি জ্বলি নষ্ট হৈছে বুলি অভিযোগ দিছে স্থানীয় কৃষকসকলে। ইফালে তামুলী পথাৰৰ কৃষিপথাৰত খাৰুৱা তেল নিৰ্গত হৈ খেতিপথাৰ নষ্ট হোৱাত এতিয়া অইল ইণ্ডিয়াৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে টাই আহোম ছাত্ৰ সন্থা। টাই আহোম ছাত্ৰ সন্থাৰ গোলাঘাট জিলা সমিতিৰ যুটীয়া সম্পাদক দীপজ্যোতি তামুলীয়ে অইল ইণ্ডিয়া কৰ্তৃপক্ষৰ চূড়ান্ত অনিয়মৰ বাবে কৃষকসকলে মূৰৰ ঘাম মাটিত পেলাই কৰা খেতি খাৰুৱা তেল নিৰ্গত হৈ নষ্ট হোৱাত কৃষকসকলক উচিত ক্ষতিপূৰণ দিয়াৰ লগতে শীঘ্ৰেই অইল ইণ্ডিয়া কৰ্তৃপক্ষই উক্ত স্থান পৰিদৰ্শন কৰি উক্ত সমস্যাৰ সমাধান কৰিবলৈ আহ্বান জনাইছে। অন্যথা বাগজানৰ দৰে ঘটনা পুনৰাবৃত্তি হোৱাৰ আশংকা কৰিছে সকলোৱে। এই ক্ষেত্ৰত অইল ইণ্ডিয়া লিমিটেডে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়। গোলাঘাটৰ পৰা পূৰ্ণ বৰা, ৰিপৰ্ট আৱাৰলি টাইমছ। জইন কৰিছিলে অইল কৰ্তৃপক্ষই সেই পাইপ টুকুৰা য'ত জইন কৰিছিলে তাৰ পৰা এতিয়া দেখা গৈছে যে এই জেগাটুকুৰাত প্ৰায় তেল নিগতি হৈ থকা দেখিবলৈ পোৱা গৈছে, আৰু তলৰ পৰা এটা বুৰবনি আহিছে, যিটো বুৰবনিত অহাৰ পাছত সেই জেগাটুকুৰাতে তেল আহি বিয়পি পৰিছে। এতিয়া বহুতো খেতি ইয়াত নষ্ট হৈ গৈছে এই তেলৰ বাবে, ইয়াত লোকচান হৈছে। সেই খেতিয়কক যাতে অইল কৰ্তৃপক্ষই তেখেতলোকক ক্ষতিপূৰণ দিব লাগে আমি তাৰ দাবী কৰিছোঁ, আৰু লগতে এই জেগাটুকুৰালৈ আহি যাতে তেওঁলোকৰ কৰ্মচাৰী ইয়ালৈ আহি এই জেগাটুকুৰা ভালদৰে চাই কি হৈছে কথাটো নিৰীক্ষণ কৰিব লাগে আমি তেওঁলোকক এই দাবী জনাইছোঁ। এই তেল দেখি আমাৰ ভয় লাগিছে, কাৰণ এই তেলত যদি কেনেবাকৈ জুই লাগি যায় তেতিয়াহ'লে হয়তো এই বাগজানৰ লিখা কাণ্ড ইয়াতো হ'ব পাৰে। সেয়েহে অতি সোনকালে ইয়াৰ যি কৰ্মচাৰী আছে তেওঁলোক ইয়ালৈ আহি অতি সোনকালে এই কামটো যাতে কৰি দিয়ে আমি তাৰ বাবে আমাৰ স্থানীয় ৰাইজে আমি দাবী জনাইছোঁ। গতিকে য'ত তেল নিগত হৈছে তাৰ পৰা খুব বেছি মিটাৰ হ'ব আমাৰ হাইৱেটোলৈ, ইয়াত যদি তেল কেনেবাকৈ যদি জুই লাগে তেতিয়াহ'লে এই হাইৱেটোটো বহুতো নষ্ট হ'ব। সেই গতিকতে আমি তেওঁলোকক জনাইছোঁ অতি সোনকালে আহি তেওঁলোকে যাতে এইটো কি ব্যৱস্থা কৰে তেওঁলোকে কৰিব লাগে। আমি টাইম ছাত্ৰৰ পৰা এটা কথা স্পষ্ট ক'ব বিচাৰিছোঁ যে বাগজানৰ কাণ্ডৰ লগতে আকৌ কমাৰগাঁও অঞ্চলত হ'বলৈ আৰু বেছি সময় নাই, কাৰণ ইয়াত নতুন আগৰ পুৰণা পাইপটো আকৌ নতুনকৈ স্থাপন কৰি পেলাই যি বিসংগতি দেখাইছে অইলৰ কৰ্তৃপক্ষৰ সম্পূৰ্ণ গাফিলতিৰ কাৰণে বিসংগতি হৈছে। আজি এই পাইপলাইন নতুনকৈ স্থাপন কৰা পাইপলাইনটো সম্পূৰ্ণ প্ৰায় 20 বিঘাখন খেতিপথাৰ গোটেই নষ্ট হৈ গৈছে, আৰু আজি অইল কৰ্তৃপক্ষ আজিলৈকে এই ইমান তেল ওলাই আছে আজিলৈকে চাবলৈ অহা নাই। আমি স্পষ্টভাৱে টাইমছত দাবী জনাইছোঁ যে এই যি বিসংগতি হৈছে সম্পূৰ্ণভাৱে বিসংগতি পূৰণ কৰা, নহ'লে আকৌ বাগজানৰ কাণ্ডত কাণ্ড হ'ব। যিসকল খেতিয়কে কপালৰ ঘাম ওলাই খেতি কৰিছিলে সেইসকলৰ আজি একেবাৰে অৱস্থা হৈছে, চক আপোনালোকে গোটেই পথাৰ ৰঙা হৈ গৈছে। তাৰপৰা যেতিয়া তেওঁলোকে প্ৰথম যেতিয়া কাম কৰিছিলে তেতিয়াতো তেখেতলোকে ধান হৈ আছিলে, সেই সময়ত ধানটো বহুত নষ্ট কৰিলেই, তাৰ উপৰঞ্চি এতিয়া অইলৰ গাফিলতিৰ কাৰণে গোটেই পথাৰ প্ৰায় 20 বিঘা পথাৰ আজি ক্ষতি কৰিছে। আমি টাইমছতে স্পষ্ট যিসকলৰ খেতিয়কৰ হেৰি খেতিৰ ক্ষতি হৈছে তেখেতসকলক উচিত প্ৰাপ্য দিব লাগিব,
আমি স্পষ্টভাৱে অইল গ্ৰেছত দাবী জনাইছোঁ যদি নিদিয়ে অনাগত দিনত তেখেতসকলে বিহিত ব্যৱস্থা লোৱা হ'ব টাইম ছাত্ৰ সন্দৰ্ভত পাইপডাল জইন কৰিছিলে সেই জেগাডোখৰত এতিয়াও আমি লক্ষ্য কৰিছোঁ তাত মানে অলপ অলপকৈ ফুট ফুটকৈ মানে বুবুনি গাড়ীকে তলৰ পৰা মানে তেলটো অলপ অলপকৈ ওলাই আছে তাৰমানে প্ৰায় ওলাই আছে অলপ অলপকৈ এই তেলখিনি কৃষি পথাৰলৈ যায় নেকি এই সম্পূৰ্ণ কৃষি পথাৰলৈ আহিছে ওলাইছে সেই তেলটো সম্পূৰ্ণ আমাৰ কৃষি পথাৰলৈ আহিছে আৰু তাতে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে সকলো ৰাইজে অহা যোৱা কৰোঁতে দেখিয়ে আছে আৰু আমিও নিজে মানে পথাৰলৈ আহি আছোঁ আহি আমি একো উপায় নোপোৱাত আজি আমি সংবাদ মাধ্যমৰ মানে মাতিবলৈ বাধ্য হৈছোঁ সম্পূৰ্ণ দুখ আমি অল ইণ্ডিয়াকে দিব বিচাৰোঁ অল ইণ্ডিয়া গাফিলতিৰ কাৰণে আজি আমাৰ এই মানে ক্ষতিপূৰণ হৈছে কম ধৰক ফুট ফুটকৈ এনেকৈ ওলাইছে কোলা কথা তাৰ যিটো গেছ গেছটো মানে বোৱতী পানীত সম্পূৰ্ণ মানে বৈ আহিছে আহি পেলাই আমাৰ খেতিপথাৰ মানে মাটিত সোমাই গৈছে সোমাই যোৱাৰ কাৰণে আজি আমাৰ এইটো অৱস্থা হৈছে।